আমি এতিয়া আছো কালা নদীত পানী চাব আহিছো এই চাওকচোন দৰংগা নদীত যাই আছো তাতে দলং ভাঙছি তাতে চাই আহিম তো বলক তাকেলৈকে দৰংগা নদীৰ দলংখন ভাঙা চাই আহো তাতে আপোনালোকক দেখাই আছো গাইছ আমাৰ চেনেলটো খালি প্ৰমোচন তো গাইছ চাওক এতিয়া আমি পালো পতঞ্জলি চিটিৰ শ্বৰ্টকাট ৰাস্তা আছিলে আমাৰ কম্পিউটাৰ হৈ কিনে মচলপুৰ যোৱা নিকাচি যোৱা মানুহ দলং ভাঙা চাবা চাওকচোন দলংখনৰ অৱস্থা ৰাতিয়ে ভাঙছি যোৱাকালি ৰাতি ভাঙছি অৱস্থা চাওক কিমান মান দিন লাগব কেন বানাক লাগি না এতিয়া আমাৰ চি এম ছাৰক সুধবা লাগব কোনোবাত ইমান পানী নাহে এতিয়া চব ভূটানে পানী এৰি দিয়াৰ কাৰণে এই দলং ভাঙি গ'ল পানী হৈ গৈছে আমাৰ এই অঞ্চলত কি ক'ব ৰাতিপুৱাই একেলগে পানী উঠিছে একেলগে পানী উঠিছে ৰাতিপুৱাই এইগিলা সেই টাইমতে দলংখন ভাঙছি কিজান হয়না আমাৰ গাঁৱৰ গেংকেইটা নাহে বোলে এনে নাহো বুলি হৈ কিনে তেল 50 টাকাত পালি তই মালিক ছাৰ মানে আমাৰ গাঁৱৰ এটা অজয় বোলা চলি এটা আছে পুৱাৰ পৰা মাথা ঘামে পেলছি একেবাৰে সি খালি কৈ যাও দলং চাবা যাও জয় শান্তি পাইছে না হা শান্তি পাইছে এইবিলাক কৰি ইমান ধৰছি তো গাইছ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলো নেক্সট ভিডিঅ' আহিছে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব দুখৰ কথা কি ক'ব বানপানীৰ বতৰ দিয়ক